লাইক ইন্ডিয়া চ্যানেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে, ময়ো ভালে আছোঁ। আজি মই আপোনালোকৰ বাবে এটা নতুন ভিডিঅ' লৈ আহিছোঁ। আজি ভিডিঅ'টোত মই আপোনালোকক মহাত্মা গান্ধীৰ সম্পূৰ্ণ জীৱনীৰ বিষয়ে জনাম। আৰু আপোনালোকে যদি এই ভিডিঅ'টো চাই ভাল পায় তেন্তে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ নতুন ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। বলক তেন্তে আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। পৰিচয়। মহাত্মা গান্ধীৰ আচল নাম মোহনদাস করমচাঁদ গান্ধী। মহাত্মা গান্ধী এনে এজন ব্যক্তি যিজনে মানৱ সমাজলৈ শৃংখলা, ভাতৃত্ববোধ, শান্তি আদি ক্ষেত্ৰত বিশেষ অৱদান আগবঢ়াইছিল। জন্ম। মহাত্মা গান্ধীৰ জন্ম হৈছিল গুজৰাটৰ পোৰবান্দৰত 1869 চনৰ 2 অক্টোবৰ তাৰিখে। ভাৰতৰ ত্ৰাণকৰ্তা বুলি অভিহিত কৰা মহাত্মা গান্ধী গুজৰাটৰ এটা সাধাৰণ পৰিয়ালত ডাঙৰ দীঘল হৈছিল। মহাত্মা গান্ধীৰ পিতৃৰ নাম করমচাঁদ গান্ধী আৰু মাতৃৰ নাম পুতলী বাই। পঢ়া শুনাত মধ্যমীয়া ছাত্ৰ মহাত্মা গান্ধীয়ে আনুষ্ঠানিক শিক্ষা আৰম্ভ কৰিছিল পোৰবান্দৰত। ইয়াৰ পৰৱৰ্তী সময়ত হাইস্কুলীয়া শিক্ষা লাভ কৰে ৰাজকোটত। সেই সময়ছোৱাত ভাৰতীয় সমাজ ব্যৱস্থাত বাল্য বিবাহ প্ৰচলন আছিল। যাৰ বাবে মাত্ৰ 13 বছৰ বয়সতেই কস্তুৰী বাইৰ সৈতে বিবাহপাশত আবদ্ধ হয় মহাত্মা গান্ধী। অৱশ্যে বিবাহপাশত আবদ্ধ হলেও শিক্ষা গ্ৰহণ সমাপ্ত কৰা নাছিল মহাত্মা গান্ধীয়ে। গুজৰাটৰ ভৱনগড়ৰ শ্যামলদাস কলেজৰ প্ৰৱেশ শিক্ষা পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পৰৱৰ্তী সময়ত বিলাতলৈ যাত্ৰা কৰে বেৰিষ্টাৰী শিক্ষা গ্ৰহণ কৰিবৰ কাৰণে। 1891 চনত বেৰিষ্টাৰী পাছ কৰি তেওঁ ভাৰতলৈ ঘূৰি আহে। কৰ্মজীৱন। গান্ধীজীয়ে বিলাতৰ পৰা ঘূৰি আহি পুনতে উকালতি আৰম্ভ কৰে। তাৰপিছত তেওঁ উকালতি ব্যৱসায়ৰ উদ্দেশ্যই দক্ষিণ আফ্ৰিকালৈ যায়। সেই সময়ত আফ্ৰিকাত থকা ভাৰতীয় লোকসকলৰ ওপৰত ইংৰাজসকলে নানান ধৰণৰ অত্যাচাৰ চলাইছিল। সেয়েহে ইংৰাজসকলে গান্ধীজীক ভাল চকুৰে নাচাইছিল। মহাত্মা গান্ধীয়ে সেই অন্যায়ৰ বিৰুদ্ধে প্ৰতিবাদ কৰি সকলো মানুহৰে সমান অধিকাৰ ধ্বনিৰে আফ্ৰিকাৰ বুকুত কঁপনি তুলিছিল। তেতিয়া আমাৰ দেশ ভাৰত ইংৰাজৰ অধীনত আছিল। মহাত্মা গান্ধীয়ে ভাৰতলৈ উভতি আহি মাতৃভূমিক স্বাধীন কৰিবলৈ মন মেলিলে। সেইকাৰণে তেখেতে ভাৰতৰ বহুকেইজন নেতৃস্থানীয় লোক লৈ প্ৰথমে 1921 চনত অসহযোগ আন্দোলন চলায়। এনেকৈ 1931 চনত লোন আইন অমান্য আন্দোলন আৰু 1932 চনত হোৱা গণ আন্দোলনৰ নেতৃত্বভাৰ তেখেতে লয় কাৰাবাস খাটে। তথাপি তেখেতে ভাৰতক স্বাধীন কৰিবলৈ দৃঢ় সংকল্প লৈছিল। ভাৰতবাসীয়ে তেখেতক বাপুজী আৰু বিশ্বকবি ৰবীন্দ্ৰনাথ ঠাকুৰে তেখেতক মহাত্মা উপাধি দিছিল। অৱশেষত
1948 চনৰ 15 আগষ্ট তাৰিখে তেখেতৰ অখেক সাধনাৰ ৰত্ন স্বাধীনতা ভাৰতবাসীয়ে লাভ কৰে। মূল মন্ত্ৰ গান্ধীজীৰ মূল মন্ত্ৰ আছিল সত্য, অহিংসা আৰু অস্পৃশ্যতা বৰ্জন। তেওঁ সকলোকে এজন ঈশ্বৰৰ সন্তান বুলি ভাবিছিল। মৃত্যু মহামানৱ মহাত্মা গান্ধী এবাৰ প্ৰাৰ্থনা সভালৈ যাওঁতে নাথুৰাম গডছ নামৰ এজন ভাৰতীয় মাৰাঠা যুৱকে তেখেতক গুলি কৰে। সেই গুলিৰ আঘাততে তেখেতে ইহলীলা সম্বৰণ কৰে। সেইদিনা আছিল 1948 চনৰ 30 জানুৱাৰী তাৰিখ। সামৰণি মহাত্মা গান্ধীৰ মৃত্যু হ'ল সঁচা, কিন্তু তেখেতৰ জীৱনৰ আদৰ্শ আজিও আমাৰ মাজত বিৰাজমান হৈ আছে। আমি সকলোৱে তেওঁৰ জীৱনৰ পৰা শিক্ষা লাভ কৰা উচিত। আজিৰ এই ভিডিঅ'টোত ইমানেই। আৰু যদি আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। আকৌ নেক্সট ভিডিঅ'ত লগ পাম। বাই।